অসমবাসীৰ বাবে এক সুখবৰ। আৰু আপোনালোকে যদি ভাবিছে আগ্ৰালৈ গৈ তাজমহল চোৱাৰ কথা, তেতিয়াহ'লে আপোনালোকে আগ্ৰালৈ যোৱাৰ কথা বাদ দিয়ক, আপোনালোকে আহক গুৱাহাটীৰ হাতীগাঁৱৰ সিজুবাৰীলৈ। আৰু এই সিজুবাৰীতে নিৰ্মাণ কৰা হৈছে আগ্ৰাৰ তাজমহল আৰ্হিৰ এটা মাজাৰ। লালমাটিৰ পৰা আহিছোঁ, মানে ভালেই লাগিছে আৰু, মানুহ চানুহ আহি থাকে বহুত, আৰু দেখাত বহুত ধুনীয়া বনাইছে। আগৰ তাজমহলৰ দৰে নহয় কিন্তু তথাপি মানে বহুত ভাল বনাইছে, একেই বনাইছে একদম। মানে গুৱাহাটীত মানে আহিলে আমাৰ হৈ যাব, আগ্ৰা যাবই নালাগে ইমান খৰচ কৰি, ইমান মানে ভাল লাগিছে আৰু, বহুত ভাল লাগিছে আৰু।